নমস্কাৰ আজি আপোনালোকক লৈ আহিছো অসমৰ দৰং জিলাৰ অতি পুৰণি ঐতিহাসিক মন্দিৰ নাৰিকলি শিৱ মন্দিৰলৈ গুৱাহাটীৰ পৰা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ হৈ বাইহাটা চাৰিলি হৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে প্ৰায় 50 কিলোমিটাৰ আহিলে নাৰিকলি শিৱ মন্দিৰ পোৱা যায় তেজপুৰৰ পৰা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ হৈ এই মন্দিৰৰ দূৰত্ব 115 কিলোমিটাৰ এই ঠাই দুখনৰ পৰাই মন্দিৰলৈ অনবৰতে টেক্সি আৰু বাছ পোৱা যায় এই শিৱ মন্দিৰৰ লগতে নতুনকৈ এটি বিষ্ণু মন্দিৰ স্থাপন কৰা হৈছে আহক স্থানীয় অভিজ্ঞ ব্যক্তিৰ পৰাই এই মন্দিৰৰ ইতিহাসৰ সম্পৰ্কে জানো মোৰ নাম শ্ৰী মুকুন্দনাথ পূজা পাঠ চলে অনেক দৰ্শনাৰ্থী আহে আৰু যাৰ যেটো মন্দিৰৰ এটাই ঐতিহ্য আছে যে যোনে মন্দিৰটোলৈ আহোঁতে মন্দিৰলৈ আহি যিয়ে মানস কৰে সেই মানসটো শুদ্ধ হয় আৰু সেইমতে মানুহ আহি তাত দান বৰঙণি আহি গৈ আজি পূৰ্ণ পৰ্যায়ত মন্দিৰটো হৈছে মন্দিৰটো বৰ্তমান চলি আছে সকলো ৰাজ্যে মিলি পেলাই ইয়াতে ধুনীয়াকৈ পূজা পাঠ কৰি মনৰ মানসবিলাক পূৰ্ণ কৰি আছে এনেকৈ এইটোৱে ঘটনা নাৰিকালৰ যেতিয়া শিৱ মন্দিৰ আৰু এই যিখিনি হোম যজ্ঞ পূজা পাঠ নকৰা যিখিনি শংকৰীয়া ভাগৱতীয় মহাপুৰুষীয়া যিখিনি মানুহ আছে আজি যিটো বৈষ্ণৱ পন্থা সেইটোৰ কাৰণে এইটো ভূৰিটোৰ প্ৰতি বিষ্ণু মন্দিৰ অৰ্থাৎ নামঘৰ বনোৱা হ'ল আৰু এইটো বৰদোৱা গুৰুৱাখনৰ আৰ্হি আনি বনোৱা হৈছিল আৰু 2014 18 নৱেম্বৰত পিঠাখোৱাৰ পৰা তেজপুৰ পিঠাখোৱাৰ বৰনামঘৰৰ পৰা শিখা আনি বাপসকলে আহি ইয়াতে শিখা জ্বলাই গ'ল আৰু বৰ্তমানলৈকে ইয়াতে নামঘৰ হিচাপে গুৰুৱাখন থকা হিচাপে শ্ৰদ্ধ প্ৰসংগ হয় ৰাতিপুৱা দুপৰীয়া সন্ধিয়া আৰু তাতে হেতু হোম যজ্ঞ পূজা পাঠ হয় আমাৰ কমিটিখন একেই আৰু ক্ৰমান্বয়ে ইয়ালৈ জনহত বাঢ়িছে আহিছে আৰু এই মন্দিৰটোলৈ অহাৰ উদ্দেশ্যটো
সকলোৰেতো এটাই কথা যে সেইটোৱে মন্দিৰলৈ গ'লে কিবা এটা মানস কৰিলে পায় আৰু সেই উদ্দেশ্য লৈ পেলাই মানুহখিনি আহে বৰ্তমান মন্দিৰৰ এই পৰিৱেশটো ইমানখিনি পাইছে